ৰাম মন্দিৰৰ চাৰিওফালে গঢ়ি উঠিব আন 13টা মন্দিৰ। থাকিব সীতাৰ পাকঘৰো, ভগৱান হনুমানৰ এটা মন্দিৰো থাকিব, ৰামায়ণৰ জনক মহৰ্ষি বাল্মীকিৰ মন্দিৰো নিৰ্মাণ কৰা হ'ব। 22 জানুৱাৰীত 5 বছৰ বয়সৰ ৰামলাল্লাৰ বিশাল মূৰ্তি ৰাম মন্দিৰত স্থাপন কৰা হৈছে। ইয়াৰ পিছতে অযোধ্যাক পৃথিৱীৰ আটাইতকৈ আকৰ্ষণীয় তীৰ্থকেন্দ্ৰ হিচাপে গঢ়ি তুলিবলৈ প্ৰস্তুতি আৰম্ভ হৈছে। জানিব পৰা মতে যোগী চৰকাৰে আৰু 13টা মন্দিৰ নিৰ্মাণৰ প্ৰস্তুতি চলাইছে। ৰাম জন্মভূমি তীৰ্থক্ষেত্ৰ ন্যাসৰ কোষাধ্যক্ষ গুৰুদেৱ গিৰিজীয়ে কয় যে ৰাম মন্দিৰ চৌহদৰ ভিতৰত 6টা আৰু বাহিৰত 7টা মন্দিৰ নিৰ্মাণ কৰা হ'ব। ইয়াৰ উপৰিও মুখ্য মন্দিৰৰ নিৰ্মাণৰ কামো আৰু ভালেখিনি বাকী আছে বুলি তেওঁ কয়। অৱশ্যে সকলো কাম পূৰ্ণগতিত চলি আছে। তেওঁ কয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সোমবাৰে ৰাম মন্দিৰত ৰামলাল্লাৰ মূৰ্তি মুকলি কৰে, কিন্তু মন্দিৰটো মাত্ৰ এমহলীয়া হৈ আছে। ইয়াত এটা দ্বিতীয় মহলা থাকিব আৰু তাৰ পাছত মন্দিৰৰ চূড়াটো নিৰ্মাণ কৰা হ'ব। ইয়াৰ পিছত ৰামৰ পৰিয়ালৰ 5টা মন্দিৰৰ নিৰ্মাণ সম্পূৰ্ণ হ'ব। যিহেতু ৰামক ভগৱান বিষ্ণুৰ অৱতাৰ বুলি গণ্য কৰা হয়, সেয়েহে ইয়াত ভগৱান গণেশ, শিৱ, সূৰ্যদেৱ আৰু ভগৱান জগদম্বাৰ মন্দিৰো স্থাপন কৰা হ'ব। এই 4টা মন্দিৰ মূল মন্দিৰৰ 4টা কোণত স্থাপন কৰা হ'ব। তাত ভগৱান হনুমানৰ এটা মন্দিৰো থাকিব। সেইবোৰ মন্দিৰ নিৰ্মাণৰ কাম বহু আগবাঢ়িছে। মন্দিৰবোৰত মূৰ্তি স্থাপনৰ কামো চলি আছে। অন্নপূৰ্ণাৰ মন্দিৰটো মন্দিৰ চৌহদটোতে নিৰ্মাণ কৰা হ'ব, যাক সীতাৰ ৰচই অৰ্থাৎ সীতাৰ পাকঘৰ বুলি কোৱা হয়। ইয়াৰ উপৰিও মুখ্য মন্দিৰৰ বাহিৰৰ অংশ আৱৰি মুঠ 7টা মন্দিৰ থাকিব। ৰামায়ণত উল্লেখিত বিভিন্ন চৰিত্ৰৰ মন্দিৰ থাকিব, যেনে সাবাৰী, জটায়ু, বশিষ্ঠমুনি, বিশ্বমিত্ৰ আদি। তাত ৰামায়ণৰ জনক মহৰ্ষি বাল্মীকিৰ মন্দিৰো নিৰ্মাণ কৰা হ'ব। ৰামলাল্লাৰ জীৱন প্ৰতিষ্ঠা হোৱাৰ পিছদিনাৰে পৰা ৰাম মন্দিৰত ভক্ত উপচি পৰিছে। ইফালে ৰামলাল্লাৰ আন এটা মূৰ্তি থকাৰ কথাও পোহৰলৈ আহিছে। গৰ্ভগৃহত স্থাপনৰ দৌৰত মুঠ 3টা মন্দিৰ আছে। তাৰ ভিতৰত সত্যনাৰায়ণ পাণ্ডেৰ দ্বাৰা নিৰ্মিত ৰামলাল্লাৰ বগা শিলৰ মূৰ্তিটো চৰ্চালৈ আহিছে। ব্যুৰো ৰিপৰ্ট, নিউজ 13।